নমস্কাৰ অসম লাইভ 24ৰ বিশেষ অনুষ্ঠান অক্টোপাস মিশন এগেইনষ্ট কৰাপচনলৈ মই জেৰিফাই সকলোকে স্বাগতম জনাইছো। কুম্ভকৰ্ণ নিদ্ৰাত মগ্ন নেকি ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেকু ডাঙৰীয়া? কি ঘটিছিল ৰাজ্যৰ ব্যাকুব শিক্ষা বিভাগত? ধুবুৰী নতুবা শদিয়াৰ কোনো জকাইচুকীয়া প্ৰান্তত নহয়, সোঁত গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে কাঠফুলাৰ দৰে গঢ়ি উঠিছে শ শ শৈক্ষিক প্ৰতিষ্ঠান আৰু কোচিং চেণ্টাৰ। চৰকাৰী নিয়ম উলংঘনেৰে শিক্ষাদানৰ নামত কোটি টকাৰ ব্যৱসায় সাম্ৰাজ্য স্থাপন কৰা এইসমূহ শৈক্ষিক প্ৰতিষ্ঠানৰ বিৰুদ্ধে নীৰৱ কিয় জিলা প্ৰশাসন? মহানগৰীৰ জি এছ ৰোডৰ এল এন কেৰিয়াৰ ইনষ্টিটিউটৰ বিৰুদ্ধে আছে ভয়ংকৰ অভিযোগ, চাওক অক্টোপাছৰ এক বিশেষ প্ৰতিবেদন। পিছলৈ ৰাজ্যৰ অগ্ৰণী কোচিং ইনষ্টিটিউট সমূহত মেডিকেল ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশ পৰীক্ষাৰ প্ৰস্তুতি নামত লুণ্ঠন। কোচিং ইনষ্টিটিউট এতিয়া জড়িত হৈ পৰিছে নেকি পেইং গেষ্ট ব্যৱসায়ত? এইবাৰ বাতৰি শিৰোনামত এল এন কেৰিয়াৰ ইনষ্টিটিউট। মহানগৰী জি এছ ৰোড স্থিত এল এন কেৰিয়াৰ ইনষ্টিটিউটৰ এটা ছাত্ৰী নিবাসৰ বিৰুদ্ধে অভিভাৱকে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। নিশা আৱাসী ছাত্ৰীক আহাৰ প্ৰদান নকৰাৰ প্ৰতিবাদত সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। অগ্ৰণী কোচিং চেণ্টাৰ এল এনে বৰ্তমান শিক্ষাৰ্থীৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছে। এই বিশেষ কোচিং চেণ্টাৰটোৱে কিন্তু কোচিং চেণ্টাৰৰ লগতে মহানগৰীৰ জি এছ ৰোডত এনে কিছু সংখ্যক যি তেখেতলোকৰ পি জি পেইং গেষ্টসমূহ কিন্তু তেওঁলোকে বৰ্তমান চলোৱাটো পৰিলক্ষিত হৈছে আৰু এই পি জিসমূহৰ বিৰুদ্ধে কিন্তু ইতিমধ্যে এল এনৰ কিছু সংখ্যক শিক্ষাৰ্থীৰ অভিভাৱকে এক বৃহৎ অভিযোগ আনি অনাটো পৰিলক্ষিত হৈছিলে। যিসমূহ খাদ্য সামগ্ৰী, উপযুক্ত খাদ্য সামগ্ৰী শিক্ষাৰ্থীসকলক তেওঁলোকে প্ৰদান নকৰাৰ এক অভিযোগ আহি পৰিছিলে আৰু তাৰপিছতে কিন্তু এল এনৰ কাষৰীয়া এই চৌহদটোতে কিন্তু আজি এক যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে। এইসমূহ যি শিক্ষাৰ্থী আছে তেওঁলোকে কিন্তু সমান্তৰালভাৱে তেওঁলোকৰ যি 10 আৰু 12ৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ যি বোৰ্ডৰ যি তেওঁলোকৰ শ্ৰেণীকোঠাৰ যিসমূহ নিয়মীয়া ক্লাছ থাকে সেই নিয়মীয়া ক্লাছসমূহৰ সময় অনুসৰি তেওঁলোকে কিন্তু একে সময়তে তেওঁলোকে হয়তো বিদ্যালয়ত উপস্থিত থাকিব লগা হয় নহ'লে কোচিঙত উপস্থিত থাকিব লগা হয়। গতিকে তেওঁলোকে একে সময়তে কেনেদৰে কোচিং আৰু বিদ্যালয় দুয়োটা প্ৰতিষ্ঠানতে তেওঁলোকে কেনেদৰে সমানে তেওঁলোকে এটেণ্ডেঞ্চ পাব পাৰে এই সমগ্ৰ বিষয়ে আমি আমাৰ পৰৱৰ্তী প্ৰতিবেদনত ফাদিল কৰিম। কি কলে পি জি স্বত্বাধিকাৰীয়ে? কালি ৰাতি যদি বিদ্যুৎ ফুটেজ মোৰ লগত আছে আপোনাক মই দেখাম, সিহঁতে মানে ছোৱালীটোৰ লগত লাগি পেলাই মোক দম দিছে, মই মোক মোক হেণ্ডছেটটো ছোৱালীটোৰ মাজত কিবা তাৰ মোবাইল ভাঙিছে, তাৰপিছত চচমা ভাঙিছে। সিহঁতে যিজনী ছোৱালী ৰুমমেট আছিল তাই ৰুমটো চেঞ্জ কৰিব বিচাৰে, চেঞ্জ কৰিব বিচাৰে তাৰ লগত লাগি গৈছে, কিয় চেঞ্জ কৰিবি, মেইড এটাক ধৰি পেলাই মাৰিছে ষ্টুডেণ্টটো। সিহঁতেতো অভিয়াছলি খানা নিদিব, ভয় কৰিবতো, এই ছোৱালীখিনি ক'ত যাব, এনেদৰে মাৰিছে, হাত উঠাই দিয়ে। কিন্তু পৰৱৰ্তী সময়ত সংবাদ মাধ্যমৰ আগত কিয় মুখ নোখোলাৰ সিদ্ধান্ত অভিভাৱকগৰাকী? আছে নেকি কোনো প্ৰতিষ্ঠানীয় হেঁচা? ব্যক্তিগত খণ্ডৰ বহুকেইখন অবিচাৰ বিদ্যালয়ৰ লগত এল এনৰ আছে গোপন বুজাবুজি। বৃহৎ অংকৰ কমিশনৰ বিনিময়ত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে এল এনলৈ পঠাই শিক্ষাৰ্থীক। কিয় নিজ বিদ্যালয়খনৰ নাম মুকলিকৈ সংবাদ মাধ্যমৰ আগত ল'ব নোৱাৰিলে এইগৰাকী এল এনৰ শিক্ষাৰ্থীয়ে? নিশ্চিতকৈ পৰিবহণ নিগমৰ আইন উলংঘাৰে এল এনৰ কোটি টকাৰ বেহা। পাৰ্কিং প্লেছ নথকাকৈ কেনেকৈ কাঠফুলাৰ দৰে গঢ়ি উঠিছে ব্যক্তিগত প্ৰতিষ্ঠান?
কথা কলে নুশুনে কি কৰিম ফটো মাৰো আমি ফাইন কাটিম সব এইবোৰ কোচিং ইনষ্টিটিউটৰ গাড়ীবোৰ মানে আহি পেলাই সোমাই আছে আধাত ৰখি আছে আপুনি সোমোৱা আছে কলে মানুহ কলে নুশুনিলে আমি গাড়ীবোৰ মানে এইখিনি ৰখিব মানা কৰে ৰখিব মানা কৰোঁ আৰু আৰু ৰখিলে ফাইন কাটি দিওঁ আমি মানে কোচিং ইনষ্টিটিউটৰ গাড়ীবোৰ ৰখি আৰু আপোনাৰ কথা শুনে নুশুনে কিছুমানে শুনে কিছুমানে নুশুনেও ৰখি যায় বাহিৰত বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানক বৰপীৰা নেকি জি এম চিৰ গতিকে আগন্তুক সময়ত নিশ্চিতকৈ লক্ষণীয় হ'ব কিদৰে এল এনে এইসমূহ উত্থাপিত অভিযোগ মোকাবিলা কৰে আৰু তথ্য সহকাৰে নিজকে নিৰ্দোষী প্ৰতিপন্ন কৰে ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামল ঠাকুৰীয়াৰ সহযোগত ডি টি ৰস কলিতা অসম লাইভ 24